নমস্কাৰ, অন্বেষণ সাংস্কৃতিক গোষ্ঠীৰ তৰফৰ পৰা সকলোকে শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনোৱা হ'ল। মই এই অভিনয়টো কৰি বহুতেই মানে এটা সপোন আছিলে, সপোনৰ মানে সৰুৰে পৰা যে এনেকুৱা এটা ৰোল কৰিব পাইছোঁ আৰু ছাৰহঁতে চান্স দিছে কৰিবলৈ, তো মই বহুতেই সুখী। নাজানো কিমান দূৰ ভাল কৰিছোঁ, সকলোৱে ভাল পাইছে চাগে, ইয়াকে কৈ ধন্যবাদ জনাইছোঁ। গতে মহালয় সম্পৰ্কে দুআষাৰ ক'বলৈ আগবাঢ়িছোঁ। মহালয় শব্দটো হ'ল, অৰ্থটো হ'ল ডিক্সনাৰী মতে পিতৃপক্ষ। এই মহালয় শব্দটোৰ পৰাই মহালয় শব্দটো আহিছে বুলি কোৱা হয়। এই পিতৃপক্ষ, প্ৰেতপক্ষ বা অপৰ পক্ষত হিন্দু ধৰ্মৰ মান্যতা অনুসৰি পিতৃপুৰুষসকল যমলোকৰ পৰা মৰ্ত্যলোকলৈ আহে আৰু ইয়াতেই পিণ্ড তৰ্পণ আদি গ্ৰহণ কৰি তেওঁলোকৰ পুৰুষসকলক, তেওঁলোকৰ বংশধৰসকলক আশীৰ্বাদ জনাই আকৌ স্বৰ্গলৈ উভতি যায়। অন্য এক মান্যতা অনুসৰি দাতা কৰ্ণ তেখেত যেতিয়া মৃত্যুৰ পিছত কুৰুক্ষেত্ৰ যুদ্ধত মৃত্যুৰ পিছত স্বৰ্গলৈ যায়, তেখেতক হেনো খাদ্যবস্তু একো দিয়া হোৱা নাছিল আৰু যি দিয়া হৈছিল তেওঁ হাত দিলে সেইবোৰ সোণ হৈ গৈছিল। তেতিয়া সেই প্ৰশ্নৰ উত্তৰত তেওঁ জানিব পাৰিছিল যে তেওঁ জীৱনকালত পিতৃপুৰুষৰ কোনো তৰ্পণ কৰা নাছিল, সেয়েহে তেওঁ যি দান কৰিছিল অৰ্থাৎ সোণ ধন দান কৰিছিল সেয়েহে তেওঁ ভাগত পৰিছে। তেতিয়া তাৰ উপায় বিচৰাত ভগৱানৰ নিৰ্দেশত দাতাকৰ্ণ এক পক্ষৰ বাবে পিতৃলোকলৈ আহিছিল, আমাৰ এই মৰ্ত্যলোকলৈ আহিছিল আৰু পিতৃপক্ষৰ পিণ্ডদান কৰি পুনৰ স্বৰ্গ গমন কৰিছিল। এইটো আমাৰ মহাভাৰতৰ মান্যতা অনুসৰি প্ৰচলিত কিংবদন্তী। এই পিতৃপক্ষত আজি মহালয়াৰ দিনত বিভিন্ন তীৰ্থস্থানত, ভাৰতৰ বিভিন্ন তীৰ্থস্থানত, নদী তীৰত আমাৰ লোকসকলে পিতৃপুৰুষৰ শ্ৰাদ্ধ বা তৰ্পণ আদি কৰিব আৰু অহাকালিৰ পৰা যিহেতু আমাৰ দেৱী পক্ষ আৰম্ভ হ'ব আৰু কালিৰ পৰাই নৱদুৰ্গা পূজা একাদিক্ৰমে চলিব নৱমীলৈকে, সেয়েহে আজি দেৱীৰ মূৰ্তিলৈ আগমন। সকলোৱে বিশ্বাস কৰে যে দেৱী মহামায়া আজি মূৰ্তিলৈ, দেৱী দুৰ্গা আজি মূৰ্তিলৈ আগমন কৰিব। কিন্তু এতিয়া যিহেতু দক্ষিণায়ন চলি আছে, দেৱদেৱীসকল হেনো নিদ্ৰিত অৱস্থাত থাকে, সেইবাবে দেৱদেৱীসকলৰ পূজাৰ বাবে তেখেতসকলক আগতে জাগৃত কৰি ল'ব লাগে। আৰু এই জাগৰণ কৰাৰ অনুষ্ঠান এই মহালয়া, ইয়াত গীত মাত আৰু দেৱীৰ মাহাত্ম প্ৰকাশৰ বিভিন্ন নাট্যাদিৰে আমি দেৱীক আবাহন জনাওঁ, জাগৰণ কৰি আবাহন জনাওঁ মুহূৰ্তত পূজা গ্ৰহণ কৰিবলৈ। মহালয়াৰ তাৎপৰ্য আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।